প্ৰথম জানুৱাৰীত আজি আমি আনন্দ উৎসাহত যি সময়ত মচগুল থাকিব লাগিছিল সেই সময়ত কিন্তু আমি কৰা নাই। আৰু আজি আমি কেইগছিমান বন্তি জ্বলাই তেওঁলোকলৈ শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিব বিচাৰিছোঁ। আৰু আমাৰ মাজত উপস্থিত আছে ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ কেন্দ্ৰীয় কাৰ্যকৰী সভাপতি আশ্ৰাফুল ইছলাম ডাঙৰীয়া, আমাৰ মাজত উপস্থিত আছে বৰপেটা জিলা কৃষক মুক্তি সংগ্ৰাম সমিতিৰ মাননীয় সভাপতি ৰবিকুল ইছলাম ডাঙৰীয়া, আমাৰ মাজত উপস্থিত থকা বৰপেটা জিলা কৃষক মুক্তিৰ সাধাৰণ সম্পাদক নাজিমুল হক ডাঙৰীয়া, তেওঁলোকৰ লগতে কেন্দ্ৰীয় ছাত্ৰ মুক্তি সংগ্ৰাম সমিতিৰ শিক্ষা সম্পাদক মাননীয় বাবুল হুছেইন ডাঙৰীয়াক বন্তিকে গুচি জনাবলৈ অনুৰোধ জনাইছোঁ। আৰু নতুন বছৰটোত এটা সংকল্প লৈছিলোঁ, কাৰণ এই সময় অসম আৰু অসমীয়া জাতিৰ স্বাভিমান আৰু অস্তিত্ব ৰক্ষাৰ সময়, আৰু সেই সংকল্প লৈছিলোঁ। আৰু সেই সংকল্প লৈ তাৰ বিৰোধী জাতীয় সংগ্ৰামটোত নতুন বছৰত নতুন উদ্যম শক্তি আৰু প্ৰেৰণাৰে যাতে অধিক সংঘবদ্ধভাৱে, ব্যাপকভাৱে আৰু গণতান্ত্ৰিকভাৱে আৰু ঐক্যবদ্ধভাৱে যাতে আমি আগবঢ়াই লৈ যাব পাৰোঁ, সেইকাৰণে আমি কালিয়ে এটা কাৰ্যসূচী ঘোষণা কৰিছিলোঁ। সেই কাৰ্যসূচী আছিল যে ৰাজ্যজুৰি আজি কা বিৰোধী জাতীয় সংগ্ৰামত প্ৰাণ আহুতি দিয়া পঞ্চ শ্বহীদক আমি স্মৰণ কৰিম। আমি সেই কাৰ্যসূচীৰ অংশস্বৰূপে বৰপেটা জিলাৰ চহৰতো আজি তেওঁলোকক আমি শ্ৰদ্ধাৰে স্মৰণ কৰিছোঁ, শ্ৰদ্ধাঞ্জলি জ্ঞাপন কৰিছোঁ। আৰু শ্ৰদ্ধাঞ্জলি জ্ঞাপনৰ লগত আমি সকলোৱে সংকল্প লৈছিলোঁ যে কা যেতিয়ালৈকে বাতিল নহ'ব তেতিয়ালৈকে আমাৰ এই সংগ্ৰাম অব্যাহত থাকিব, ব্যাপকভাৱে ঐক্যবদ্ধভাৱে আমি আৰু আগবঢ়াই লৈ যাম। আৰু চৰকাৰখনকো সকীয়াই দিব বিচাৰিছোঁ, এতিয়াও চৰকাৰৰ ভালেমান নেতা, মন্ত্ৰী, বিধায়ক, পালি নেতাসকলে শ্বহীদসকলক, দুষ্কৃতিকাৰী সজাবলৈকে তেওঁলোকে কিন্তু অপচেষ্টা কৰি আছে। তেওঁলোক সকীয়াই দিছোঁ তেওঁলোকে যাতে এই কামটো কৰিবলৈ চেষ্টা নকৰে, এই কামৰ পৰা তেওঁলোকে আঁতৰি থাকক, নহ'লে অসমৰ ৰাইজে এই আন্দোলন কেৱল কা বিৰোধী সংগ্ৰামলৈকে সীমিত নাৰাখে, অসম বিদ্বেষী, অসমে জাতি বিদ্বেষী বিজেপি দল আৰু চৰকাৰক অসমৰ ৰাজনীতিৰ পৰা ওফৰাই পেলাবলৈকে কিন্তু অসমৰ ৰাইজে সংগ্ৰামৰ আৰম্ভণি কৰিব, এই কথাটো তেওঁলোকক আমি সকীয়াই দিব বিচাৰিছোঁ।